নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো আপোনালোকক মোৰ ইউটিউব চেনেললৈ। আজি পৰীক্ষা আছিলে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ, যি গ্ৰেড 3 পৰীক্ষাৰ কম্পিউটাৰ টেষ্ট আছিলে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ। আজি প্ৰশ্ন যথেষ্ট সহজ আহিছে বুলি ক'ব লাগিব, যথেষ্ট সহজ। ইয়াতে 3টা প্ৰশ্নই আহিছিলে আপোনালোকৰ MS ৱৰ্ড, এক্সেল আৰু আপোনাৰ পাৱাৰ পইণ্টৰে। চ' ৱৰ্ডত আপোনালোকৰ আহিছিলে প্ৰায় 88টা ৱৰ্ডৰ 88টামান ৱৰ্ডৰ আপোনাৰ এটা পেৰাগ্ৰাফ আপোনালোকৰ আহিছিলে। সেই পেৰাগ্ৰাফত আপোনালোকৰ যিটো হেডিং আছিলে, হেডিংটো আপোনালোকৰ চেণ্টাৰ এলাইন কৰিবলৈ দিয়া হৈছিলে আৰু বোল্ড কৰিবলৈ দিয়া হৈছিলে। লগতে আপোনালোকৰ যিখিনি পেৰাগ্ৰাফ আছিলে, পেৰাগ্ৰাফখিনি আপোনালোকৰ ৰাইট সাইডে এলাইন কৰিবলৈ দিয়া হৈছে, অৰ্থাৎ ৰাইট এলাইন। তাৰ লগতে আপোনালোকৰ যি পেৰাগ্ৰাফত যিবিলাক MS ৱৰ্ড যিবিলাক ইউজ কৰা হৈছিলে, সেইখিনি ইটালিক্স আৰু বোল্ডত কৰিবলৈ দিয়া হ'ল। লগতে আপোনালোকৰ ৰোল নম্বৰ আৰু কুৱেশ্যন বুকলেট নাম্বাৰটো আপোনালোকৰ হেডাৰত সেইটো ইনচাৰ্ট কৰিবলৈ দিয়া হৈছিলে। চ' একেবাৰে চিম্পল আপোনালোকৰ MS ৱৰ্ডৰ যিটো প্ৰশ্ন, একদম চিম্পল আপোনালোকৰ দিয়া হৈছে। দ্বিতীয়তে আপোনালোকৰ যিটো এক্সেলৰ প্ৰশ্ন আছিলে, এক্সেলৰ প্ৰশ্নটোত আপোনালোকৰ চিৰিয়েল নম্বৰ দিয়া আছিলে, লগতে ষ্টুডেণ্টছ আপোনালোকৰ ABCD তেনেকৈ দিয়া হৈছিলে। তাৰপিছত আপোনালোকৰ মাৰ্কছ, তাৰপিছত আপোনালোকৰ টোটেল, তাৰপিছত এভাৰেজ। চ' সেই বস্তুবিলাক ওলাবলৈ দিয়া হৈছিলে। একেবাৰে সহজ, বৰ বিশেষ টান নহয়। আৰু এইটো A4 আপোনালোকৰ চাইজত দিবলৈ দিয়া হৈছিলে। তো মাৰ্জিন আপোনালোকৰ নৰ্মেল থাকিছিলে। শ্লাইডত আপোনালোকৰ PPTত আপোনালোকৰ 2খন শ্লাইড দিয়া হৈছে, জাষ্ট 2খন শ্লাইড, কাৰণ এইটো হায়াৰ ছেকেণ্ডেৰী লেভেল, যথেষ্ট সহজেই হ'ব বাৰু এইখিনি। চ' ইয়াতে ফাৰ্ষ্ট শ্লাইড যিখন আছিলে, তাতে আপোনালোকৰ টপ ৰাইটত আপোনালোকৰ ৰোল নম্বৰ আৰু কুৱেশ্যন বুকলেট নম্বৰ লিখিবলৈ দিয়া হৈছিলে। লগতে আপোনালোকৰ লিষ্ট অফ আইটেমছ কিছুমান দিয়া হৈছিলে, য'ত আপোনালোকৰ ৱৰ্ডত ভৰাবলৈ দিছিলে। ছেকেণ্ড শ্লাইডখনত আপোনালোকৰ লিষ্ট অফ আইটেমছ দিছিলে। মোবাইল আইটেমছখিনিত আপোনালোকৰ মোবাইল, লেপটপ, জিঅ' ফাইবাৰ তেনেকৈ সেইখিনি কৰি পেলাই জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ হিচাপে মানে আপোনালোকৰ অভাৰঅল চাম কৰিবলৈ দিয়া হৈছিলে। বৰ বিশেষ টান তেনেকুৱা নহয়। আৰু আপোনালোকৰ মাৰ্জিন এইবিলাক নৰ্মেলি ৰাখিবলৈ দিছে। চ' বৰ বিশেষ টান বুলি আজি ক'ব নোৱাৰি, কাৰণ এইটো আপোনালোকৰ গ্ৰেজুৱেট লেভেলৰ কম্পিউটাৰৰ নিচিনা নহয়তো। কম্পিউটাৰটোত আপোনালোকৰ স্পেচিয়েল এমফেচিছ দিয়া হয় কম্পিউটাৰ ৰিলেটেড, কিন্তু এইটো যিহেতু হায়াৰ ছেকেণ্ডেৰী লেভেল, মানে তাৰ যিটো টান যিটো হয় আৰু ইমান বেছি আপোনালোকৰ মানে টান নহয় এই পেপাৰটো, যিহেতু হায়াৰ ছেকেণ্ডেৰী লেভেলৰ তেওঁলোকে হেৰি কৰিছিলে। তো যিসকলৰ কাইলৈও আছে আপোনালোকেও ইমান বৰ বিশেষ টান নাপাব। কিন্তু কালি যিখিনি গ্ৰেজুৱেট উইথ কম্পিউটাৰৰ যিখিনি পেপাৰ আছিলে, সেই পেপাৰখিনিত কিন্তু কালি ছেকেণ্ড শ্বিফ্ট আৰু থাৰ্ড শ্বিফ্টৰ যথেষ্ট টান আহিছে বুলি সেইটো গম পাইছোঁ। কম্পাউণ্ড ইণ্টাৰেষ্ট তেনেকুৱা ধৰণৰ বহুতো কিবাকিবি দিছিলে। তো আজি পেপাৰ হায়াৰ ছেকেণ্ডেৰী, সেইকাৰণে ইমান কথা কৈও লাভ নাই বাৰু, সেইটো সহজ অলপ আহিবই। চ' কালিলৈও যিসকলৰ পেপাৰ আছে আপোনালোকৰ ইমান টেনশ্যন লোৱাৰ কোনো প্ৰয়োজন নাই, আপোনালোকৰ ইমান বিশেষ টান নাহে। তো গ্ৰেজুৱেটখিনিৰ ক্ষেত্ৰত অকণমান লেভেল অফ কুৱেশ্যন অকণমান টান হ'ব পাৰে, যাৰ 29th আছে। চ' এইখিনি আছিলে। যিসকলে পৰীক্ষা দিছে আপোনালোকে কমেণ্ট কৰিব পাৰে আপোনালোকৰ পৰীক্ষা কেনেকুৱা হৈছে, বা কালিলৈ যিসকলৰ হ'ব আপোনালোকে কাইলৈ আহি জনাব আপোনালোকৰ পৰীক্ষা কেনেকুৱা হৈছে। চ' এনেকুৱা ধৰণৰ কথাই। ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে। কিবা যদি আৰু বিশেষ থাকে আপোনালোকে কমেণ্টত মোক জনাব, বা বাকীসকলৰো হেল্প হোৱাকৈ আপোনালোকে কথাবিলাক ক'ব। চ' ধন্যবাদ।